যদি জীৱনৰ ৰং বোলে ৰুকাবাক খেলে, তথাপি বন্ধু আগুৱাই যাবা, পাছলৈ ঘূৰি নাযাবা। আৰু ইয়াত যে পৰি পৰি আছ, যাচোন যা, কাইলৈ বিহু। তুলসী গছজোপাকে চাফা চাফা কওঁগে অকণমান যা। কাইলৈ বিহু নেকি? এই আগতীয়াকৈ কোৱা নাই নে কিয়? তুলসী গছজোপা আনিবও লাগিব দেখোন। আৰু আনিবলৈ নাই, মই আনি থৈ দিছোঁ। তই খালি ভেটিটো বনাই দিলেগে হৈ যা। ঠিকে আছে তেন্তে, মই বনাই দিম বাৰু। শেৱালি ফুল অলপ আনিবগৈ লাগিব দেখোন। এই বগাই হাতাকে লগতে লৈ ধুনীয়া ঘৰৰ পৰাই শেৱালি ফুল এসোপামান লৈ আহিবগৈ লাগিব। পাততে এনেই পৰি পৰিহে থাকে। হৈ যাব, এতিয়া বনাগে। হৈ যাব আৰু দেই, মাটিবিলাক কঢ়িয়াই কঢ়িয়াই একেবাৰে ভাগৰ লাগি গৈছেগৈ পাই। থলো আৰু ইয়াতে অলপ শেৱালি ফুল আনি দি দিম আৰু সন্ধিয়া সময়ত চাকি বন্তি ধুনীয়াকৈ লগাই দিম আৰু হৈ যাব। বুজুকা, তুলসী ভেটি বনালিয়ে নেকি তই? বনাই কৰি আজৰি হৈ আছো আৰু। কাইলৈ বিহু নহয় জানো, লাগিবই দেচোন। কাইলৈ ন কি বনাই থাকিব, সেইকাৰণে আজিয়ে বনাই কৰি থৈ দিছোঁ অলপ। হয় দে, ময়ো বনাই কৰি থৈ দিয়াটোৱে ভাল হ'বগৈ নেকি। বনাই কৰি থৈ দিবি যা। এই ধনিয়াম কাইদেউহঁতৰ ঘৰৰ পৰা আকৌ শেৱালি ফুল আনিবলৈ যাব লাগিব দেই, তাকে তোক ক'বলৈ আহিছিলোঁ। মইতো ক'ম বুলি ভাবিছিলোঁহে। হ'ব আনিবগৈ লাগিব আকৌ শেৱালি ফুল, নহয় তুলসী ভেটিটো ভাল নালাগিব নহয়। হ'ব দে, তই লাগ এতিয়া, মই যাওঁ। ময়ো অলপ বনাই কৰি থৈ দিওঁগৈ। যা যা যা। আজি হেনো বিহু। আজিহে আৰু দৈ, চিৰা, মিঠৈ, ৰসগোল্লা, মাখন ভাল দিব লাগিব একদম। ফুচকা ঘৰতে আছেনে? আছো সোমাই। কি হ'ল, তোক কোৱা নাছিলো নেকি আজি ধনিয়াম গাইডৰ ঘৰৰ পৰা শেৱালি ফুল আনিমগে বুলি? মই ওলাই আছো বৌ। গোটেইখন এখন একে শেৱালে ভৰ্তি হৈ আছে, ইমান ধুনীয়া গুন্ধাইছে ন? আকৌ শেৱালি ফুলৰ গোন্ধ এনেও ভাল লাগে আকৌ। তাতে একেবাৰে ঘাঁহনিখিনিত ধুনীয়াকৈ পৰি আছিলে, দেখি পেলাই বৰ ভাল লাগিছে। একেবাৰে ৰংকেইটা মিলি মিলি গৈছে একদম। হ'ব দে, ল হৈ যাব ব'ল, ইমান বেছি নালাগে নহয়। হৈ যাব তেন্তে বৌ, অলপ অলপ হ'লেই হ'ল আৰু কোনোমতে শেৱালি ফুলগাল অনা হ'ল। ইয়াৰ পিছতে এতিয়া খাদ্যটো মেইন। কিবা কৰিছে আকৌ। মেমে খাবলৈ কিবা হৈছেনে? আনটা পাইছেহে, তই এতিয়া খাব হ'লেই নে? ভোক লাগিছে আকৌ। আজি তাতে বিহু নহয় নেকি, সোনকালে ভোক অকণমান লাগিছে। এতিয়া সোনকালে কিবা এটা বনোৱা। চিৰা খাওঁতে এতিয়া পেটটো ভাল লাগিছে পাই। গোলা তিনিটাই খাই দিলোঁ মাথনি। এতিয়া অলপ এহেঁতকেইটা ওচৰৰ পৰা আহোঁগৈ বিহু বুলি। তাৰপৰা আহি আকৌ সন্ধিয়া বন্তি লগাবলৈ যাবই লাগিব নহয় পথাৰলৈ। বগাই আছনে ঘৰতে? ফুচুকা সোমাই। সেইদিনাখনো ঘৰত সোমাই কি গাইছে, অলপ ওলাই কৰি যাব লাগে আকৌ। মই দেখোন গৈ আহিছোঁহে তহঁতৰ ঘৰৰ পৰা, তইহে অহা নাই। ফুচুকা, বিহু কেনেকুৱা চলিছে প্ৰস্তুতি? বৰমা যেন তেনকৈ চলিছে আৰু দিয়ক। পিছে বিহুত কি ল'লানো এইবাৰ? তেনেকৈ একো নাই, খালি সৌপাকে গেঞ্জি এটাহে দিছে আৰু। ঠিকে আছে দিয়া। পাছত এপাক আহিবা দেই বিহু খাবলৈ ইয়াৰ লগতে। আহিম বাৰু দিয়ক বৰমা। সন্ধিয়া এই পথাৰত বন্তি এগছ লগাবলৈ যাম নহয়, আহিবি। একেলগে যাম। হ'ব দে বাৰু। সন্ধিয়া হ'বই এতিয়া নহয়, যামেই হ'ব দে ওলাই একেবাৰে। তুলসী তলতো নাম গাবলৈ যাবই লাগিব দেখোন। ঠিকে আছে দে, মই যাওঁ এতিয়া। কৃষ্ণ প্ৰভু, তোমাৰ ওচৰতে গোটেই বন্তি লগাই দিছোঁ আৰু দেই। লক্ষীয়ে চেহু গেহুকে নাথাকিবা আৰু দেই, একেবাৰে সোমাই আহিবা একে ভঁৰাললৈকে চিধা চিধি। হ'ব বৌ ফটোৱাকেইটা। তুলসী তলত নাম গাবলৈ যাওঁতে ভালকৈ যাবি দেই, এন্ধা মুন্ধা কিন্তু। টৰ্চ এটা লৈ গৈ যাবি সিহঁত। দে পোৱালিহঁত আৰম্ভ কৰ। পলিথিনবিলাক ভালকৈ ল'বিহঁত দেই, কোনো যাতে ফুটাই নিদিওঁ কিন্তু পলিথিনকেইটা। ল'ৰা ছোৱালীহঁত তহঁতে সাৱধানে যাবি কিন্তু হঁত দেই। বেছি দেৰিলৈকে নাথাকিবি, মই যাওঁ। তহঁত সোনকালে ঘৰা ঘৰি যাবি হঁত। ধনিয়াম বাইদেউ, আমি যাওঁৱেই আৰু বেছি দেৰি নকৰোঁ, কাৰণ টাইমো হ'ল নহয়। আমি যাওঁৱেই আৰু বহুত টাইম হৈ গ'ল। ঠিক আছে যা হঁত যা।